গোৱালপাৰা চৰাপাৰা মাটিয়াত অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে বন বিভাগৰ অভিযান। জব্দ কৰিলে অবৈধ কাঠফলা মিলসহ বৃহৎ পৰিমাণৰ কাঠৰ কুণ্ডা। যোৱাকালি নিশা 10 বজাত এক গোপন ক্ষুদ্ৰৰ পম খেদি গোৱালপাৰা আঞ্চলিক বন বিষয়া শান্তনা মেধিয়ে এদল বন কৰ্মী আৰক্ষীৰ সহযোগত চৰাপাৰা মাটিয়াত অভিযান চলাই অবৈধ কাঠফলা মিলৰ যন্ত্ৰপাতিসহ মিলত থকা বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ কৰে। জব্দকৃত কাঠৰ কুণ্ডাৰ বজাৰ মূল্য প্ৰায় 3 লাখ টকা হ'ব বুলি জানিবলৈ দিয়ে আঞ্চলিক বন বিষয়া শান্তনা মেধিয়ে। হয়, আজি আমি প্ৰায় আবেলিৰ পৰা এটা খবৰ পাই আছিলোঁ যে মানে চৰাপাৰা মাটিয়া তাত মিল এটা চলি আছে। বহু দিনৰ পৰা অভিযোগ আছে, তেওঁলোকে মাজে মাজে চলায়, কিন্তু আমি তেওঁলোকক মানে ধৰিব পৰা নাছিলোঁ ইমান দিনে। তাৰপৰা আজি আমি পূৰা মানে পৰিকল্পনা মতে গ'লোঁ আৰু তেওঁলোকক মানে মানুহ আমি নাপালোঁ। আমি যোৱাৰ আগতে আমাক মানে দেখিয়ে পলাল, কিন্তু আমি তেওঁলোকৰ গোটেই মিল আৰু কাঠ জব্দ কৰিবলৈ সক্ষম হ'লোঁ। আমি আজি প্ৰায় 1.5 লাখ টকা মূল্যৰ কাঠ আৰু মেচিন সৈতে প্ৰায় 3 লাখমানৰ মূল্যৰ আমি কাঠ আৰু মেচিন লৈ আহিছোঁ। শাল চেগুন আৰু মানে লগত বেলেগ বেলেগো আছে। আমি যোৱাৰ আগতে তাৰমানে মানুহবিলাকে গম পাই গ'ল, গম পাই হয়তো আমাক দেখিয়ে পলাই গ'ল তেওঁলোকে। আমি গ'লোঁ যিহেতু গধূলি 6টাৰ পৰা, গতিকে তেওঁলোকে আন্ধাৰৰ সুযোগ লৈ মানে পলাই যাব সক্ষম হ'ল আৰু। হয়, আমি মাটিয়া চৰাপাৰা। হয়, আৰু লগত আমাৰ লগত মানে আগিয়া পুলিচ থানাৰ মানুহো আছিলে, তেওঁলোকৰ মানে পুলিচৰ সহযোগত আৰু আমি একেলগে জইণ্টলি। হয় হয়। ব্যুরো রিপোর্ট, নিউজ নেস্ট।